নমস্কাৰ বন্ধু বান্ধৱ স্বাগতম জনাইছোঁ মোৰ ৰিটিউব চেনেলত জব অফ কৰাইছিলে চ' আজিলৈ আছে মোৰ ভাল খৰ খবৰটোৱে যে ডাইৰেক্টৰ অফ দ্য এলিমেণ্ট এডুকেশ্যনৰ আছামৰ চ' ৰিক্ৰুটমেণ্ট লৈছিলে চ' আপোনাৰ ইয়াত কি কি ভেকেঞ্চি ওলাইছে প্লাছ আপোনাৰ কলচন কি লাগে চব মই ক'ম চাই থাকোঁ বুলি চ' ভেকেঞ্চি ওলাইছে প্লাছ আপোনাৰ কলচন কি লাগে চব মই ক'ম চাই থাকোঁ বুলি এল পি ইৰ কাৰণে চ' ইয়াত কলেজ চিনিয়ৰ ছেকেণ্ডেৰী প্লাছ আপোনাৰ টু ইয়াৰ্চ নহ'লে আপোনাৰ ছিনিয়ৰ ছেকেণ্ডেৰী প্লাছ আপোনাৰ বি এড থাকিলে এপ্লাই কৰিব পাৰিব নহ'লে চিনিয়ৰ ছেকেণ্ডেৰী প্লাছ আপোনাৰ ৰিক্সো টু ইয়াৰ ডিপ্ল'মা স্পেচিয়েল এডুকেশ্যনত থাকিলে হ'ব আপোনাক এপ্লাই কৰিব পাৰিব এণ্ড প্লাছ চেলাৰী থাকিব চৈধ্য হাজাৰ টকাৰ বা ষাঠি হাজাৰ পাঁচশ টকা এণ্ড ছেকেণ্ড প'ষ্ট ওলাইছে আপোনালোকৰ আপাৰ স্কুলৰ কাৰণে চ' ইয়াত আপোনাৰ এচিষ্টেণ্ট টিচাৰ চ' ইয়াত আপোনাৰ গ্ৰেজুৱেচন প্লাছ টু ইয়াৰ ডিপ্ল'মা নহ'লে আপোনাৰ বি এড থাকিলে এপ্লাই কৰিব পাৰিব এণ্ড দৰমহা থাকিব ইয়াত আপোনালোকৰ চৈধ্য হাজাৰ টকাৰ বা ষাঠি হাজাৰ পাঁচশ টকা তাৰপিছত আপোনাৰ ছেকেণ্ড ছায়েঞ্চৰ টিচাৰৰ কাৰণে ওলাইছিলে আপাৰ চ' ইয়াত আপোনাৰ বি এছ চি বিচাৰিছে প্লাছ টু ইয়াৰ ডিপ্ল'মা নহ'লে আপোনাৰ বি এড থাকিলে এপ্লাই কৰিব পাৰিব এণ্ড প্লাছ আছামিছ লেংগুৱেজৰ কাৰণে ওলাইছে ত' ইয়াত আপোনাৰ গ্ৰেজুৱেশ্যন প্লাছ বি এড বা ডি এল এড লাগিব চ' চাৰি নম্বৰটো মণিপুৰী লেংগুৱেজৰ কাৰণে ওলাইছিলে গ্ৰেজুৱেশ্যন প্লাছ আপোনাৰ বি এড বা ডি এল এড থাকিলে এপ্লাই কৰিব পাৰিব আপোনাৰ ইয়াত এপ্লাই কৰিব কাৰণে বয়সসীমা বিচাৰিছে ওঠৰশ চল্লিছলৈ এপ্লাই কৰিব পাৰিব ফৰ্টি টু এক্স চাৰ্ভিছমেন অকল এণ্ড ফ'ৰ্টি থ্ৰী অ' বি চি এম অ' বি চিৰ কাৰণে ফ'ৰ্টি ফাইভ আপোনাৰ এছ চি এছ টি এণ্ড প্লাছ আপোনালোকৰ ফিজিকেল হেণ্ডিকেপ হ'লে পঞ্চাছলৈকে এপ্লাই কৰিব পাৰিব চ' আপোনালোকৰ অনলাইন ষ্টাৰ্ট হ'ব সাতাইছ তাৰিখৰ পৰা চ' ইয়াত মই কেনেকৈ অনলাইন এপ্লাই কৰি দেখাম আপোনালোকক আৰু যদি আপোনালোকে কিবা চাব বিচাৰে সবিশেষ চ' আপোনালোকৰ অফিচিয়েল ৱেবছাইট ডি ডাব্লিউ ডি ডাব্লিউ ই ডট আছাম ডট গভ ডট ইনত আপুনি চাব পাৰিব ভাল লাগে লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ